নমস্কাৰ, ৰিঞ্জুমণিছ কিটচেনলৈ মই পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে কলৰ পৰা বনোৱা কেকৰ ৰেচিপি এটা লৈ আহিছোঁ। এইদৰে কেকটো বনালে খাবলৈ বিৰাটেই টেষ্টি হয়। ৰেচিপিটো শেষৰলৈকে চাই যাব। তেনেহ'লে আহকচোন, দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। কলৰ কেক বনাবৰ কাৰণে মই তিনিটা জাহাজীকৈ লৈছোঁ। এতিয়া মই কলৰ বাকলিখিনি ভালকৈ গুচাই লৈছোঁ। আপোনালোকে কেকটো কল দুটা বা তিনিটা বা চাৰিটা দিও বনাব পাৰে। মই তিনিটা দিয়ে বনাইছোঁ। এতিয়া মই কলখিনি এই ধৰণে কাটি লৈছোঁ। সেয়া চাওক, এই ধৰণে মই কলখিনি কাটি ল'লোঁ। এতিয়া মই মিক্সাৰ জাৰ এটা লৈ লৈছোঁ, তাতে কাটি থোৱা কলখিনি ইয়াত দি দিছোঁ। মই কণী দি কেকটো বনোৱা নাই, অকল কল দিয়ে বনাইছোঁ। লগতে মই আধা কাপ চেনি দিছোঁ, লগতে মই আধা কাপ ৰিফাইণ্ড অইল দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ঘিউ দিব পাৰে। এতিয়া মই ভালকৈ পেষ্ট এটা বনাই ল'ম। এয়া চাওক, ভালকৈ পেষ্টটো বনাই ল'লোঁ। এয়া দেখিছেনে, এতিয়া মই বাউল এটা লৈ লৈছোঁ, তাতে সকলোখিনি ঢালি দিছোঁ। এতিয়া মই ড্ৰাই ইনগ্ৰিডিয়েণ্টখিনি চালি লওঁ। চাহ খোৱা কাপেৰে একাপ ময়দা লৈছোঁ, লগতে আৰু আধা কাপ ময়দা মই দি দিছোঁ। মুঠতে মই ডেৰ কাপ ময়দা দিছোঁ, লগতে মই বেকিং পাউডাৰ এক চামুচ দিছোঁ, লগতে নিমখ এচুকুটমান দিছোঁ। এতিয়া মই সকলোখিনি ভালকৈ চালি লৈছোঁ। এইদৰেই ভালকৈ চালি ল'ব। এয়া চাওক, সকলোখিনি মই ভালকৈ চালি ল'লোঁ। এতিয়া মই লাহেকৈ সকলোখিনি মিক্স কৰি দিম। এইদৰেই লাহেকৈ সকলোখিনি মিক্স কৰি দিব। আপোনালোকৰ যদি কেকৰ বেটাৰটো অলপ ডাঠ হয় তেতিয়া গাখীৰ অকণমান দি পাতল কৰি ল'ব। যদি পনীয়া হয় তেতিয়া ময়দা অকণমান দি ডাঠ কৰি ল'ব। ইয়াত মই ইলাচি অকণমান দি দিছোঁ গোন্ধটো ধুনীয়া হ'বৰ কাৰণে। এয়া চাওক, কেকৰ বেটাৰ একেবাৰে ৰেডি হৈ গ'ল। এতিয়া মই এই ধৰণৰ কেক টিন এটা লৈছোঁ, তাতে ৰিফাইণ্ড তেল অকণমান দি দিছোঁ। এতিয়া বাৰ্চ এডালেৰে সকলোখিনি ভালকৈ মই সানি লৈছোঁ, তেতিয়াহে কেকটো ওলাই আহোঁতে লাগি নধৰে। এই ধৰণৰ বগা কাগজ এখন মই ভালকৈ কাটি লৈছিলোঁ, ইয়াতে দি দিছোঁ। এই পেপাৰখনতো মই তেল সানি দিছোঁ। এয়া চাওক, ভালকৈ তেল সনা হৈ গ'ল। এতিয়া মই কেকৰ বেটাৰখিনি লাহেকৈ ঢালি দিছোঁ। এইদৰে লাহেকৈ ঢালি দিব। এইধৰণে অকণমান টেপটেপাই দিছোঁ। ইয়াত মই চেৰী অকণমান দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে টুটি ফুটি বাদাম, কাজু বাদাম সকলোখিনি দিব পাৰে, বা নিদিয়াকৈও বনাব পাৰি। এইধৰণে মই চেৰী দি দিছোঁ। এইধৰণে অকণমান কেকৰ টিনটো টেপটেপাই দিব, তেতিয়াহে এয়াৰ বাবলছবোৰ ওলাই যাব। কেকটো যিহেতু মই কেৰাহীত বনাম, কেৰাহীখন মই 10 মিনিটৰ কাৰণে প্ৰিহিট কৰি ৰাখিছিলোঁ। এতিয়া মই ইয়াত কেকৰ টিনটো দি দিম আৰু 30-35 মিনিটৰ কাৰণে বেক হ'ব দিম। গেছটো মই ল' ফ্লেমত ৰাখিছোঁ। ত্ৰিছ 35 মিনিটৰ পাছত এয়া চাওক, কেকটো খুব ধুনীয়াকৈ ফুলিলে। এতিয়া মই এইধৰণে অকণমান সময় দিছোঁ। এয়া চাওক, কেঁচা বেটাৰ লাগি অহা নাই, ভালকৈ সিজিলে কেকটো। এতিয়া মই কেকটো লাহেকৈ উলিয়াই ল'ম। এতিয়া মই চুৰি এখনেৰে কিনাৰ ছাইডটো ভালকৈ এইদৰে কাটি লৈছোঁ, যাতে কেকটো ভালকৈ ওলাই আহে। এতিয়া মই এইধৰণে কেকটো উলিয়াই লৈছোঁ। এয়া চাওক, কেকটো খুব ধুনীয়াকৈ ওলাই আহিছে, দেখিছেনে। এতিয়া মই পেপাৰখন আঁতৰাই লৈছোঁ। কেকটো বিৰাটেই কোমল হৈছিল, খাবলৈ বিৰাটেই টেষ্টি হৈছিল। এয়া দেখিছেনে, খুব ধুনীয়াকৈ কেকটো ফুলিছে। আপোনালোকে যিসকলে কলৰ কেক বনোৱা নাই বা বনাই চাব, খাই কিন্তু বিৰাটেই ভাল পাব। এয়া চাওক, এতিয়া মই আপোনালোকক এডোখৰ কাটি দেখাইছোঁ। এয়া দেখিছেনে, কাটোতে গমেই পাইছে চাগে কিমান কোমল হৈছে কেকটো। এয়া দেখিছেনে, কেকটো বিৰাটেই কোমল হৈছে, খাবলৈ বিৰাটেই টেষ্টি হৈছিল। আপোনালোকে যিসকলে এইদৰে কলৰ কেক বনোৱা নাই বা বনাই চাব, খাই কিন্তু বিৰাটেই ভাল পাব। আজি মোৰ কলৰ কেকৰ ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকিব। ৰেচিপিটো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।